কৃষ্ণ জয় গুৰু শংকৰ সৰ্বে গুণা কৰ যা কেও নাহি সপাম তোমাৰি চৰণে ৰেণু শতকোটি বাৰেক কৰোঁ প্ৰণাম। কৃষ্ণ আমাৰ পৰম্পৰাগতভাৱে প্ৰতিটো বছৰৰ প্ৰতিটো মাঘ মাহত আমাৰ নামঘৰত আমাৰ ৰাইজে বহি নাম কীৰ্তন কৰে। এই নাম কীৰ্তনৰ উপলক্ষে আজি আমাৰ পৰিয়ালৰ পাল পৰিছে। সেই উপলক্ষে আমি আজি নামঘৰলৈ আহিছোঁ। কৃষ্ণ এয়া আমাৰ নামঘৰৰ বাটচ'ৰা ৰাতিৰ পৰিৱেশ। সন্ধিয়া সময়ত আমি আজি প্ৰতি বছৰ আমাৰ মাঘ মাহত নামঘৰত নামৰ অনুষ্ঠান হয়। প্ৰতি ঘৰ গৃহস্থীয়ে এদিন এদিনকৈ পাল পাতি নাম দিব লাগে। সেই উপলক্ষে আজি আমাৰ পৰিয়ালটোৰ আজি নাম দিয়া পাল পৰিছে। সেয়েহে আমি ৰাতিৰ দৃশ্য রাজা কদে পাইলা নিজর মায়া ধরিলে সমুদ্রে তোমার মৈশ গায়া জয় হরি গোবিন্দ না পহৰৰ পথ চুৰিলা জয় হৰি গোবিন্দ নাৰায়ণ ৰাম
জয় জয় মই দুৰাচাৰ গোবিন্দ জয় জয় কেৱলে তোমাৰ হে গোবিন্দ জয় জয় অপৰাধী নাৰায়ণ ৰামে ৰাম ৰাম নাৰায়ণ গোবিন্দ জয় জয় স্বামী গোবিন্দ জয় জয় বুজু পাওঁ আমি গোবিন্দ জয় জয় কেৱলে শৰণ কৃষ্ণ আমাৰ এই শিৱস্থান পৰমানন্দ প্ৰাথমিকে আমাৰ এই শিৱস্থান কীৰ্তন গৃহতে পৰম্পৰাগতভাৱে আমাৰ গোটেই ৰাইজে প্ৰতিদিনে দুঘৰকৈ পাল পাতি দিছে মাঘ বাহন মাঘ মাহত আৰু এই দুঘৰকৈ পাল পাতি বন্তিগছ জ্বলাই আৰু ৰাইজে আমি নাম কীৰ্তন কৰোঁ আমাৰ আৰু কাইলৈ থাকি পৰহিলৈ আমাৰ দুমাহী কাইলৈ আমাৰ নামৰ অন্ত পৰিব সেয়েহে আমি গোটেই ৰাইজ মিলি আমি এটি প্ৰীতিভোজ খাই আজি আমাৰ নাম সামৰিম বুলি আমি আশা কৰিছোঁ জয় গুৰু শংকৰ কৃষ্ণ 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 এয়া আমাৰ মণিকূটৰ সন্মুখত স্থাপন কৰা নতুনকৈ স্থাপন কৰা জয়গুৰু কৃষ্ণৰ সেৱাত কিছু নাহিকৈ ভাগৰ নাম মাত্ৰ লৈলে তৰি সংসাৰ সাগৰ এয়া জয় বিজয় কৃষ্ণ এয়া মূল মণিকূট ভাগ এয়া দৰ্জা বন্ধ হৈ আছে আমি দূৰৰ পৰাই সেৱা ভাগ আগবঢ়াইছোঁ এয়া মণিকূট ভাগ কৃষ্ণ জয় গুৰু